কাটি গাঁৱৰ নিবাসী নগাঁও গাঁও পঞ্চায়তৰ অন্তৰ্গত যিহেতু কৃষিভূমিৰ লগত জড়িত মই এজন ক্ষুদ্ৰ খেতিয়ক আৰু এই মোৰ এই মাটিখিনি চৰকাৰী ম্যাদী পাতাৰ মাটি হয় আৰু তিনি বিঘা মাটিত মই চাং পাতি আছিলোঁ লাও চাং জিকা চাং তিতেৰেলা আৰু বিভিন্ন খেতিবিলাক আছে তাৰ বছৰি মোৰ দুই লাখ টকাৰ ইনকম হয় আৰু সেই ইনকমখিনি এতিয়া একেবাৰে প্ৰাক বানপানীৰ প্ৰাক মুহূৰ্তত বিকলম্ব হৈ গ'ল আৰু সেয়েহে মোৰ মোৰ চলিব পৰা উপায় একেবাৰে নাইকিয়া হৈ গ'ল যিহেতু মই বজাৰত দুবাৰমান এই শাক পাচলিখিনি বেচিছিলোঁ আৰু প্ৰায় এডিঙি পানী এই চাঙৰ তলত হোৱাৰ কাৰণে এইখিনি গোটেই মৰি শেষ হৈ গ'ল আৰু যিহেতু আমি দুহেজাৰ আঠান্নব্বৈ চনৰ পৰাই ভুক্তভোগী আৰু ওচৰতে নদী বান্ধ গৰাখহনীয়া প্ৰায় এক কিলোমিটাৰ আঁতৰতে আছে যিখিনি কাম চৰকাৰী হাতত লৈছে সেইখিনি সকলো সাপমিল মন্দিৰত হ'ব হ'ব বুলি আশা ৰাখিছোঁ আৰু ভৱিষ্যতে যদি এই নদী বান্ধ গৰাখহনীয়া খহি যায় তেতিয়াহ'লে আমাৰ এই কপাতলী গাঁও অঞ্চলৰ পৰা মাকুমৰ পৰা তিনিচুকীয়ালৈকে এইখিনি সকলো বানপানীয়ে উৎপাদনকৈ অধিক ক্ষতি হ'ব ক্ষতি হ'ব যিহেতু আমি সৰুকালত হাতীগুলি হাইস্কুলত পঢ়ি অহা কিন্তু বৰ্তমান এই হাতীগুলি গৰৈমাৰী আদি কৰি পঁচিছখনমান গাঁও ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বুকুত যা গ'ল সেই সকলো আমি আঠানব্বৈ চনৰ পৰা দেখি আহিছোঁ যিহেতু ভৱিষ্যতেও যদি এই নদী বান্ধ বৰষণে কটকটীয়াভাৱে নিৰাপত্তা নিদিয়ে বা কামবিলাক চৰকাৰে ভাল ধৰণে নকৰে তেতিয়াহ'লে সকলো এইখিনি আমি যিখিনি কৃষিভূমি কৰি থকা অঞ্চলবিলাক একেবাৰে নদীত যা যাব লগতে মোৰ দৰে ক্ষুদ্ৰ খেতিয়কসকলে যিসকলে এই শাক পাচলি কৰি পৰিয়ালৰ পোহপাল ল'বৰ কাৰণে উপাৰ্জন কৰিছিল সকলোৰে খেতিবিলাক নষ্ট হৈ গৈছে আৰু সেই সকলোবিলাক দৃষ্টি ৰাখি যাতে সকলোকে এক এককালীন সাহাৰ্য চৰকাৰৰ ফালৰ পৰা পাব বুলি মই আপোনালোকৰ চনু চেনেলৰ যোগেদি চৰকাৰক আহ্বান জনাইছোঁ ঈশ্বৰ আমি কপাকিলি গাঁৱৰ নিবাসী নগাঁও গ্ৰাম পঞ্চায়তৰ অন্তৰ্গত যিহেতু কৃষিভূমিৰ লগত জড়িত মই এজন ক্ষুদ্ৰ খেতিয়ক আৰু এই মোৰ এই মাটিখিনি চৰকাৰী ম্যাদী পাতাৰ মাটি হয় আৰু তিনিবিঘা মাটিত মই চাং পাতি আছিলোঁ লাও চাং জিকা চাং তিতেৰেলা আৰু বিভিন্ন খেতিবিলাক আছে তাৰ বছৰি মোৰ দুই লাখ টকাৰ ইনকম হয় আৰু সেই ইনকমখিনি এতিয়া একেবাৰে প্ৰাক বানপানীৰ প্ৰাক মুহূৰ্তত বিকলম্ব হৈ গ'ল আৰু সেয়েহে মোৰ মোৰ চলিব পৰা উপায় একেবাৰে নাইকিয়া হৈ গ'ল যিহেতু মই বজাৰত দুবাৰমান এই শাক পাচলিখিনি বেচিছিলোঁ আৰু প্ৰায় এডিঙি পানী এই চাঙৰ তলত হোৱাৰ কাৰণে এইখিনি গোটেই মৰি শেষ হৈ গ'ল আৰু যিহেতু আমি দুহেজাৰ আঠান্নব্বৈ চনৰ পৰাই ভুক্তভোগী আৰু ওচৰতে নদী বান্ধ গৰাখহনীয়া প্ৰায় এক কিলোমিটাৰ আঁতৰতে আছে যিখিনি কাম চৰকাৰে হাতত লৈছে সেইখিনি সকলো সাপমিল মন্দিত হ'ব হ'ব বুলি আশা ৰাখিছোঁ আৰু ভৱিষ্যতে যদি এই নদী বান গৰাখহনীয়া খহি যায় তেতিয়াহ'লে আমাৰ এই কপাটলী গাঁও অঞ্চলৰ পৰা মাকুমৰ পৰা তিনিচুকীয়ালৈকে এইখিনি সকলো বানপানীয়ে উৎপাদনকৈ অধিক ক্ষতি হ'ব ক্ষতি হ'ব যিহেতু আমি সৰুকালত হাতীগুলি হাইস্কুলত পঢ়ি অহা কিন্তু বৰ্তমান এই হাতীগুলি গৰৈমাৰী আদি কৰি পঁচিছখনমান গাঁও ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বুকুত যা গ'ল সেই সকলো আমি আঠান্নব্বৈ চনৰ পৰা দেখি আহিছোঁ যিহেতু ভৱিষ্যতেও যদি এই নদী বান গড়খনে কটকটীয়াভাৱে নিৰাপত্তা নিদিয়ে বা কামবিলাক চৰকাৰে ভাল ধৰণে নকৰে তেতিয়াহ'লে সকলো এইখিনি আমি যিখিনি কৃষিভূমি পৰি থকা অঞ্চলবিলাক একেবাৰে নদীত যা যাব লগতে মোৰ দৰে ক্ষুদ্ৰ খেতিয়কসকলে যিসকলে এই শাক পাচলি কৰি পৰিয়ালক পোহপাল ল'বৰ কাৰণে উপাৰ্জন কৰিছিল সকলোৰে খেতিবিলাক নষ্ট হৈ গৈছে আৰু সেই সকলোবিলাক দৃষ্টি ৰাখি যাতে সকলোকে এক এককালীন সাহাৰ্য চৰকাৰৰ ফালৰ পৰা পাব বুলি মই আপোনালোকৰ চোনে চেনেলৰ যোগেদি চৰকাৰক আহ্বান জনাইছোঁ যিকোনো খবৰৰ বাবেই যোগাযোগ কৰক আমাৰ এই নম্বৰত ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ'